প্ৰথমতে আপোনালোক সকলোলৈকে মই নমস্কাৰ জনাইছোঁ যিসকলে মোৰ চেনেলটো চাই আছে। আজি মই আপোনালোকৰ আগলৈ বিন আৰু আলুৰে বনোৱা এখন ভাজিৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ মোৰ আজিৰ এই ৰেচিপিটো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক এটা কৰিবচোন আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। তেতিয়াহ'লে আহকচোন বিন আৰু আলুৰ এই ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। বিনৰ ভাজি বনাবৰ কাৰণে বিন মই এইদৰে সৰু সৰুকৈ আৰু বিনবিলাক মাজে মাজে ফালি এইদৰে সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ। এতিয়া কেৰাহীত মই ইয়াত তেল লৈ লৈছোঁ। এতিয়া মই ইয়াত এটা শুকান জলকীয়া দিছোঁ, কেইটামান গোটা জিৰা দিছোঁ আৰু এটা পিঁয়াজ মই এইদৰে মিহি মিহিকৈ কুটি লৈছোঁ আৰু ইয়াত দি দিছোঁ। পিঁয়াজখিনি 1 মিনিটমান সময় ভাজি লৈ এতিয়া ইয়াত মই 1 চামুচৰ জোখত হালধি দিছোঁ, অকণমান কাশ্মীৰী লাল মিৰ্চ দিছোঁ আৰু অকণমান মই ধনিয়া পাউডাৰ দিছোঁ। মছলাখিনি দিয়াৰ পিছত এতিয়া ইয়াত মই আলু দি দিছোঁ আৰু আলুকেইডোখৰ মই ভালদৰে মিক্স কৰি ল'ম। আৰু 2 মিনিটমান মই আলুখিনি সিজিবলৈ দিম। মাজে মাজে আলুখিনি অকণমান এইদৰে লৰাই দিব। জুইৰ ফ্লেমটো মই মিডিয়ামতে ৰাখি বনাইছোঁ। এতিয়া 2 মিনিট আলুখিনি ভজা হৈ গৈছে। এতিয়া ইয়াত মই বিন দি দিম আৰু খুব ভালদৰে এইদৰে মই মিলাই ল'ম। এতিয়া মই আন্দাজমতে ইয়াত নিমখ দি দিম। আৰু খুব ভালদৰে মিলাই লৈ মই 10 মিনিটমানৰ কাৰণে জুইৰ ফ্লেমটো কমত ৰাখি ঢাকোন মাৰি থৈ দিম। এতিয়া মই জুইৰ ফ্লেমটো কমাই দিম আৰু ঢাকোন মাৰি দিম। অতি কমেও 10 মিনিট সময় ভাজিখিনি সিজিবলৈ দিব। মাজে মাজে ভাজিখন ঢাকোনখন আঁতৰাই অলপ লৰাই দিব। দহ মিনিটমান হৈ গৈছে। এতিয়া ভাজিখন প্ৰায় হৈ গৈছে আৰু এইদৰে অকণমান ভালদৰে লৰাই লৈ অকণমান জুইৰ ফ্লেমটো বঢ়াই দিব আৰু 3-4 মিনিটমানৰ কাৰণে জুইৰ ওপৰত ভাজিখন অকণমান ঢাকন নোহোৱাকৈ সিজিবলৈ দিব। 3-4 মিনিটমান হৈ গৈছে। এতিয়া ভাজিখন প্ৰায় হৈ গ'ল। এতিয়া মই জুইৰ পৰা নমাই ৰাখিম। এইদৰে দেখিছেনে কিমান কম সময়তে মই বিনৰ ভাজিখন বনালোঁ। আশা কৰোঁ মোৰ আজিৰ এই বিনৰ ভাজিখন আপোনালোকে চাই ভাল পাইছে। এয়া দেখিছেনে কিমান কম সময়তে মই বিনৰ ভাজিখন বনালোঁ। আশা কৰোঁ আজিৰ মোৰ এই ৰেচিপিটো আপোনালোকে ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰো কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।